নমস্কার, মই মিনালীয়ে আৰু এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই দেখাম দিয়ামু চিল্ক হাউচৰ পৰা লোৱা এযোৰ নুনি কটনৰ মেখেলা চাদৰ। আৰু মই জনাম যে মই কেনেকৈ অৰ্ডাৰ কৰিছিলোঁ আৰু কিহৰ সহায়ত কাপোৰযোৰ আহিছিল আৰু ইয়াৰ দামটো কিমান। প্ৰথমে মই কাপোৰযোৰ দেখাই লওঁ। প্ৰথমে মই চাদৰখন দেখাই লওঁ। এইটো লেভেণ্ডাৰ কালাৰ, বহুত ধুনীয়া হয় কাপোৰযোৰ। এনেদৰে গোটেই গাতে আছে ডাঙৰ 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 বুটা আৰু মাজে মাজে আছে সৰু সৰুকৈ, গোটেই গাতে আছে ফুল। আৰু ইয়াত বগা আৰু গুণাৰ কাম কৰা হৈছে আৰু এইবিলাক ফুলবোৰ চব হাতে ঘূৰোৱা হয় ফুলবোৰ। আৰু ছাইডত আছে এনেকৈ বগা গুণা আছে মিনা কৰা। আৰু এনেকৈ আগকেইটাত আছে তিনি লাইন, তাৰ মাজত গুণাৰ কাম কৰা হৈছে আৰু এইফালে দহি বগা দিছোঁ। বগা বগা কালাৰটো বহুত ধুনীয়াকৈ জিলিকি উঠে এইখন চাদৰখন। আৰু ইয়াৰ মেখেলাখনো দেখাওঁ, বহুত ধুনীয়া হয় একদম কাপোৰটো, ফুলি নাথাকে পিন্ধিলে, বহুত চফ হয় কাপোৰটো। আৰু ইয়াৰ মেখেলাখনো দেখাওঁ। মেখেলাখন এইখন মেখেলাখনতো সেই চাদৰখনৰ নিচিনাকৈয়ে আছে, আঁঠুৰ ওপৰলৈকে থাকিব। আৰু এনেদৰে তলত আছে তিনি লাইন আৰু ডাঙৰ ডাঙৰ দুলাইন, আৰু এইফালে তিনি লাইন আছে সৰু সৰু। এইখন মেখেলাখন আৰু ব্লাউজ পিচটো দেখাওঁ আপোনালোকক। ব্লাউজ পিচটো চিম্পুলকৈ চিলোৱা এইটো ব্লাউজ পিচ। আৰু আগফালে আছে পাছফালে এনেকৈ গোলকৈ কটা আছে। ব্লাউজৰ শ্লিভছত আছে এটা পটি, এইটো ব্লাউজ পিচটো। বহুত ধুনীয়া হয় কাপোৰযোৰ। কাপোৰযোৰ মই দিয়ামু চিল্ক হাউচৰ ফেচবুক পেজত ভিডিঅ' চাই তেওঁ কণ্টেক্ট নাম্বাৰত তেওঁ হোৱাটছএপত কাপোৰযোৰ স্ক্ৰীনশ্বট দি আৰু অৰ্ডাৰ কৰিবলৈ আপোনালোকৰ এড্ৰেছ দিব লাগিব আৰু কাপোৰযোৰ অৰ্ডাৰ কৰোঁতে পে'মেণ্টটো আগেয়ে কৰি দিব লাগিব। মোৰ কাপোৰযোৰ আহোঁতে মেছৰ সহায়ত আহিছিল আৰু 6-7 দিনৰ ভিতৰতে মই কাপোৰযোৰ পাই গৈছিলোঁ। আপোনালোকেও যদি দিয়ামু চিল্ক হাউচৰ পৰা অৰ্ডাৰ দিব বিচাৰে তেন্তে দিয়ামু চিল্ক হাউচৰ ফেচবুক পেজত গৈ তেওঁলোকৰ ভিডিঅ' চাই আপোনালোকৰ মন পচন্দৰ কাপোৰযোৰ স্ক্ৰীনশ্বট দি তেওঁলোকৰ হোৱাটছএপ নাম্বাৰত দিব লাগিব। আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।